সকল আপোনালোকক স্বাগতম জনাইছো বিতপন দাস ইউটিউব চেনেললৈ সাবস্ক্ৰাইব কৰা আছে না নাই চাই লওক আৰু এটা ধুনিয়া আপোনালোকক মই নিউজ দি মানে টেক ইন্ডাষ্ট্ৰীৰ লগত জড়িত এপল সিৰিজৰ 14 সিৰিজ যেতিয়া লঞ্চ হৈছিল এবছৰ হোৱা নাই লঞ্চ হোৱা তেতিয়া তাত ডাইনামিক আইল্যান্ড আছিল কিন্তু এন্ড্ৰইড স্মাৰ্টফোনত এই ফিচাৰটো অফিচিয়ালি ইউজ কৰিব পৰা নাছিল কিয়নো অফিচিয়ালি কোনো স্মাৰ্টফোন কোম্পানী বা ব্ৰেণ্ডে ইয়াত এভেইলেবল কৰাই দিয়া নাছিল অৰ্থাৎ আমি এক্সটাৰ্নেল এপ ইউজ কৰি ইটো ফিচাৰ ইউজ কৰিছিলো এন্ড্ৰইডৰ কিন্তু এন্ড্ৰইডৰ এনে এটা স্মাৰ্টফোন আহি আছে যেটো আপোনালোকে অফিচিয়ালি সেটিংছত ইয়াৰ অপচনটো পাইয়ে যাব ডাইনামিক আইল্যান্ড ইউজ কৰা সেই স্মাৰ্টফোনটো 21 মাৰ্চত লঞ্চ হ'ব অৰ্থাৎ Realme C55 এই মডেল নাম্বাৰ ফোনটোত এই আপোনালোকে ফিচাৰটো পাব আৰু স্মাৰ্টফোনটো বিশেষ একো ধৰিব পৰা নাই কি থাকিব মানে ফ্লিপকাৰ্টত লিস্টেড হৈছে আপোনালোকে চালে চাব পাৰে 64 মেগাপিক্সেলৰ কেমেৰাৰ লগত আহিব আৰু মেইনলি ইয়াত ডাইনামিক আইল্যান্ডৰ ওপৰত ফোকাস কৰা হৈছে হেয়ে এই স্মাৰ্টফোনটো 15000 তলত আহিব আৰু মই পাৰিলে নিশ্চয় ইয়াৰ ওপৰত ভিডিও বনাই আপোনালোকক ভিডিও মানে আনবক্সিং দি দিম নেক্সট মান্থত পাৰিলে আৰু মোৰ যদি ভিডিওটো চাই ভাল লাগিছে লাইক শেয়াৰ সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ